অসমৰ এগৰাকী অতি জনপ্ৰিয় অভিনেতা আমাৰ লগত উপস্থিত আছে বৰ্তমান সময়ত। তেওঁ ছ'চিয়েল মিডিয়াতে নহয় সকলোতে খলকনি লগাই থকাৰ লগতে দুখনকৈ ছবি অসমৰ প্ৰতিটো ছবিঘৰতে চলি আছে, লংকাকাণ্ড আৰু বন্ধু। এই দুইখন ছবিৰ অভিনেতা মোৰ লগত উপস্থিত আছে, বিবেক বৰা মোৰ লগত উপস্থিত আছে। প্ৰথমে আপোনাক টাইম এটালৈ স্বাগতম জনাইছোঁ। ধন্যবাদ। সুধিব বিচাৰিছোঁ যে আপুনি দুখনকৈ ছবি একেলগে ৰিলিজ হৈছে, সঁচাকৈ ক'ব গ'লেতো অভিয়াছলি ভাল লাগিছে, আৰু ভাল লগাৰ ওপৰতো মোৰ অকণমান ভয় আছিলে। আৰু ভয়টো এইটোৱে যে দুখনকৈ চিনেমা যেতিয়া মই গম পালোঁ যে ডেটকেইটা পালোঁ, যে এখন 28 অক্টোবৰত লংকাকাণ্ড আৰু আন এখন যেতিয়া মই ডেট পালোঁ 4 নৱেম্বৰত বন্ধু, তো এসপ্তাহৰ পাছতে আকৌ বন্ধু আহিব। চ' গতিকে প্ৰথমতে এনেকৈ মই এক্সাইটেড হ'লোঁ, ৱাহ দুখন চিনেমা আহি আছে মোৰ এনেকুৱা। তাৰপিছত ভাবিছোঁ অলপ পাছতে চিন্তা কৰিছোঁ যে দুখনকৈ চিনেমা আহিলে দুখন ৰাইজৰ মাজত যদি যায়, যদি কেনেবাকৈ মোৰ লংকাকাণ্ড যদি আকোৱালি নলয় বা আদৰি নলয়, তে বন্ধুখন মোৰ কাৰণে চাব নাই, বা সেই ভয়টো আছিলে। আৰু লগতে এসপ্তাহ পাছতে এজন মানুহকে দুবাৰ কিয় চাব, পইচা দি এজন চালে আকৌ চাবলৈ মানে বহুতে নিবিচাৰিব বুলি ভাবিছিলোঁ। কিন্তু যিহেতু লংকাকাণ্ড 28 অক্টোবৰত ৰিলিজ হ'ল আৰু খবৰ পালোঁ, ফোন আহিছে, কল আহিছে, মেছেজ কৰিছে, আৰু যোনে যোনে চাইছে পুৰা অসমত সবৃগৃহত চবেই মোক কৈছে যে খুব ভাল হৈছে আৰু মানুহে আদৰি লৈছে। সেইকাৰণে মানে গম পাইছোঁ যে অঁ মই ছাকচেছ হৈছোঁ, মানে মানুহৰ মাজত মই সেই বিশ্বাসটো ৰাখিব পাৰিছোঁ যে মই কৰিব পাৰিছোঁ, অভিনয়ৰ জগতে মই মনোৰঞ্জন কৰাব পাৰিছোঁ। সেই কমেণ্টখিনি মই পাই ফোনখিনি পাই গম পাইছোঁ। আৰু লগতে তাৰপিছতে দেখিছোঁ বন্ধু ৰিলিজ হৈছে। বন্ধু ইতিমধ্যে ভালকৈ চলি আছে, হাউচফুল গৈছে, আজি 3rd নম্বৰ দি হাউচফুল গৈছে। আৰু তাৰ বাবে ধন্যবাদ জনাইছোঁ যে ইমান আপোনালোকে আমাক ছাপোৰ্ট কৰিছে। আৰু সেই ভয়টো এতিয়া নাইকিয়া হৈছে লাহেকৈ, কাৰণ ফোন আকৌ আহিছে, বন্ধুৰ কাৰণেও ফোন আহিছে, জনাইছে ভাল লাগিছে বুলি। আৰু বহুত বেছি ভাল লাগিছে এইটো কাৰণে যে আমাৰ অসমৰ ৰাইজ, অসমীয়া মানুহে ওলাই আহি আমাৰ অসমীয়া চিনেমা চাইছেহি। আৰু আমাৰ এনেকুৱা এটা ধাৰণা থাকে যে হলিউড মুভি আহিলে, বলিউড মুভি আহিলে, টলিউড চাউথৰ মুভি আহিলেহে আমি মানুহ চাইগৈ, এনেকুৱা এটা ট্ৰেণ্ড চলি আছে বৰ্তমান। কিন্তু এতিয়া দেখিছোঁ যে জলিউড মুভিও মানে খলকনি তুলিছে অসমত, যে চব অসমীয়া মানুহ ওলাই আহি বন্ধু চাবলৈ আহিছে, মানে বহুত বেছি মই ভাল লাগিছে। ইয়াৰ পিছৰ পৰিকল্পনা কি আপোনাৰ? ইয়াৰ পিছত নতুন কিবা আহি আছে নেকি? ইয়াৰ পাছত মোৰ 9 ডিচেম্বৰত এখন আৰু আন এখন ছবি, মোৰ চলচ্চিত্ৰ মুক্তি লাভ কৰিব, যাৰ নামটো হৈছে ভোলা বম ভোলা। আৰু ভোলা বম ভোলাখন চন্দ্ৰমুদ্ৰ ছাৰৰ ডিৰেকশ্যনত ওলাব। আৰু এইখন চিনেমা সম্পূৰ্ণ এখন মোৰ চ'ল' চিনেমা, যিহেতু লংকাকাণ্ড এটা মাল্টিকাষ্ট আৰু লগতে বন্ধুখনো মাল্টিকাষ্টিং। আৰু এইখন ভোলা বম ভোলা এখন মোৰ চ'ল' মুভি হ'ব। এইখনতো একেই মই বহুত আশাবাদী, লগতে ভয়, কাৰণ চ'ল'কে কেৰি কৰিবলৈ মানে বহুতখিনি মানুহে আশা লৈ আহে যে বিবেকে কেনেকুৱা কৰিব, চাওঁচোন এইবাৰ কি হয়। কিন্তু এইটো কথা কৈ দিওঁ যে যি ধৰণে লংকাকাণ্ডত দেখা পালে, বন্ধুটো দেখা পালে, দুটাই সম্পূৰ্ণ বেলেগ। আৰু এইখনতো মোক পুৰা সম্পূৰ্ণ বেলেগ কেৰেক্টাৰ দেখিব, এজন সহজ সৰল জধলা অকৰা ল'ৰা এটাৰ মই চৰিত্ৰ কৰিছোঁ। আৰু অভিনয়ৰ ক্ষেত্ৰত মই ভাবোঁ যে মই যেনেকৈ বন্ধু আৰু লংকাকাণ্ড মানুহৰ মন চুই গৈছোঁ, তেনেকৈ মই ভোলা বম ভোলা ভোলা কেৰেক্টাৰটো দিওঁ, মই চবকে যাতে মই মন প্ৰাণ চুই যাওঁ, সেইটোৱে মই মানে পৰিকল্পনা। কিন্তু এতিয়া ভোলা বমখনটো চাম বাৰু, সকলোৱে চাব দৰ্শকসকলেও। কিন্তু লংকাকাণ্ডখনতো এটা বেলেগ চৰিত্ৰ দেখিব পৰা গ'ল, বন্ধুটো এটা বেলেগ মানে গেটআপকে ধৰি বা বিভিন্ন আপোনাক দেখিবলৈ বেলেগকৈ দেখা গ'ল, এইখনটো এতিয়া বেলেগ বুলি কৈছে, কেনেধৰণে সাজু হয়, মানে কেনেধৰণে কৰে এইবিলাক? কেনেধৰণে মানে সময় লৈ কৰিছোঁ, ভোলা বম ভোলাখন ৰিলিজ হোৱা শ্বুটিং কৰা অকণমান টাইম হ'ল, এইখন ভোলা বম ভোলাখন 4 বছৰ হৈ গৈছে। চ' গতিকে মাজত বহুত হেৰি কাৰণে, কৰোণাৰ কাৰণে ৰখি যোৱা হ'ল। চ' গতিকে সময় পাইছিলোঁ কৰিবলৈ, কষ্টটো বিৰাটেই কষ্ট হৈছে, কাৰণ এনেকৈ মই যি বিবেক বৰা এতিয়া দেখিছে তেনেকৈ আকৌ বেলেগ এজন চৰিত্ৰ কৰিবৰ কাৰণে মানে সময় লাগে বহুত। সময় যথেষ্টখিনি মই পাইছিলোঁ আৰু সাধনাও বহুত কৰিছোঁ, মই বহুতখিনি চিনেমা, বেলেগ বেলেগ চিনেমা চাইছোঁ, কিতাপ পঢ়িছোঁ, গান শুনিছোঁ,
তেনেকৈ আৰু বিভিন্ন মানুহ লগ পাইছোঁ কেনেকৈ কৰিব পাৰি। চ' গতিকে চাব ভোলা বম ভোলাখনো, সেইখন মোৰ নিজৰ চ'লো মুভি, মই লগত দীপলিনা আছে, দীপলিনা ডেকা। চ' গতিকে দীপলিনাও বহুত ভাল কৰিছে, চ' দুইজনে আমি মুখ্য চৰিত্ৰত আছোঁ আৰু এইখনো যাতে অসমবাসী ৰাইজে ওলাই আহি চাইহি সেইটো আৰু আশাবাদী। ইয়াৰ পিছত যিটো পৰিকল্পনা ক'লে, ইয়াৰ পিছতো আৰু কিবা আহিব নেকি আৰু আপোনাৰ? তাৰপিছত আৰু ৰঙাটাপু, ৰঙাটাপু আদিত্যম শইকীয়াৰ ডিৰেকশ্যনত, সেইখনৰ কাৰণেও আশাবাদী। এখন এখন এনেকুৱা এখন চলচ্চিত্ৰ যোনখন অসমৰ এটা সঁচা কাহিনীৰ ওপৰত বনাইছে, তাৰ ওপৰত কৰি বনাইছে। চ' গতিকে এইখনো চাই মানুহে বহুত ভাল পাব, এখন বেলেগ ডিফাৰেণ্ট জনৰ, তাতো মোৰ চৰিত্ৰ বেলেগ, তাৰ কাৰণেতো মই সেই জেগাৰ গৈ পিনে চাই মানুহ লগ কৰি আহিছোঁ, এনেকুৱাকৈ মানে সাধনা কৰা হৈছে গোটেইখিনি। সেইটোৱে ৰঙাটাপু জানুৱাৰীত ৰিলিজ কৰিম, ডেট এতিয়ালৈকে লোৱা নাই। সেইটোৱে বহুত সময় আপুনি ইমান সময় দিলে আপোনাৰ ব্যস্ততাৰ সময়খিনি, তাৰ বাবে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। জনপ্ৰিয় অভিনেতা বিবেক বৰা ইতিমধ্যে ব্যস্ত হৈছে আৰু তেওঁ ইখনৰ পিছত সিখন মুভি চিনেমা আহি আছে আৰু প্ৰতিটো ছবিগৃহতে এতিয়া হাউচফুল হৈছে আৰু তেওঁ চিনেমা যিহেতু দুখনকৈ চিনেমা এতিয়াও লাগি আছে, লংকা কাণ্ড আৰু বন্ধু, সেই দুখনো সমান্তৰালকৈ এতিয়াও তেওঁ ব্যস্ত হৈ আছে নিজৰ আহিবলগীয়া প্ৰজেক্ট বা আহিবলগীয়া কামক লৈ। আৰু এনেধৰণে সকলোৱে মৰম কৰি থাকক বিবেক বৰা, টাইমেট চাই থকাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। ধন্যবাদ।